তো নমস্কার বন্ধু সকল, কোচ রূপম ভাইৰ চেনেললৈ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইলোঁ। তো বন্ধু সকল, আজি মই একেবাৰে বিলেখী পাৰাৰ একদম মেইন টাউনত আছো, মানে মহাত্মা গান্ধী চক, বিশিষ্ট লিখক তথা পৰিৱেশ সংৰক্ষক, অৰণ্য সুৰক্ষা সমিতি, অসমৰ সচিব প্ৰধান ডক্টৰ হৰিচৰণ দাস। বিলেখীপাৰা নিৰ্বাচনী জিলাৰ তৰফৰ পৰা আজি আমি ভোটাৰ সজাগতামূলক এখন বাটৰ নাট ইয়াতে পৰিৱেশন কৰিছোঁ। নাটকখন বিলেখীপাৰা জিলা নিৰ্বাচনী কাৰ্যালয়ৰ পদ্ধতিগত ভোটাৰ শিক্ষা আৰু নিৰ্বাচনী অংশগ্ৰহণৰ কাৰ্যক্ৰমৰ ইয়াৰ তৰফৰ পৰা কৰা হৈছে। ইয়াৰ মূল উদ্দেশ্য হৈছে ৰাইজক কোভিডৰ পৰিপ্ৰেক্ষিতত কেনেকৈ ভোট দিব লাগিব সেই সম্পৰ্কে জনোৱা, সেই সম্পৰ্কে সচেতন কৰা। আৰু এইবালি নিৰ্বাচন আয়োগে কোভিড ৰোগী, বিশেষভাৱে সক্ষম লোক আৰু 80 বছৰৰ ওপৰৰ যিসকল নাগৰিক তেওঁলোকৰ কাৰণে পষ্টেল বেলটৰ ব্যৱস্থা কৰিছে, সেই সম্পৰ্কে ৰাইজক জনাব লাগে। আৰু শেষৰ কথাটো এইটোৱে যে আমি বিশেষ ভোট দিব লাগে, আৰু ভয় আৰু প্ৰলোভনৰ ওচৰত সেও মানি নিজৰ বিবেকক বিক্ৰী কৰি ভোট দিব নালাগে। স্বাধীন মনেৰে নিজৰ বিবেকেৰে ভোটদান কৰি দেশৰ গণতন্ত্ৰ শক্তিশালী কৰিব লাগে। এইখিনি হ'ল আমাৰ নাটকখনৰ মূল বিষয়। চ' বন্ধুসকল চাওক, এতিয়া পুৰা ৰেডি, অলপ পিছতে ষ্টাৰ্ট কৰিব বাটৰ নাট। বাটৰ নাট এনেকুৱা এখন নাটক য'ত ৰাস্তাৰ মাজতেই, এয়া কোনো মঞ্চতো নহয়, এয়া কোনো থিয়েটাৰৰ ভিতৰতো নহয়, ৰাস্তাৰ মাজতে বাটৰ নাট। চ' প্লিজ আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব। আপোনালোকে জানে যে আগন্তুক বিধানসভা নিৰ্বাচন সমাগত, আপোনালোকে বিগত বছৰবিলাকতো ভোটদান কৰিছিলে। বৰফুকন ডাঙৰীয়া আহি আছে, ছাৰ আহি পাইছে আমাৰ মাজত, তাৰে আপোনালোকক কবি ক'ব এই বিষয়ে, আৰু ছাৰ এখন গামোচাৰে আমি আদৰণি জনাইছোঁ। কৈছে যে আগন্তুক নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত আমাৰ ভাৰতৰ নিৰ্বাচন আয়োগে নতুন নিয়ম আপোনালোকৰ মাজলৈ আগবঢ়াইছে। আপোনালোকে বিগত বছৰটো কোভিড ৰোগৰ দ্বাৰা আমাৰ পৃথিৱীখন কেনেদৰে আক্ৰান্ত হৈছিল এই কথা জানে, কিন্তু আমি গণতন্ত্ৰ ৰক্ষা কৰিব লাগিব আৰু নিজৰ স্বাস্থ্য ৰক্ষা কৰিব লাগিব। সেয়ে আগন্তুক নিৰ্বাচনত আপোনালোকে যেতিয়া ভোট দিবলৈ যাব, তেতিয়া কিছুমান বিশেষ নীতি নিয়ম আপোনালোকে মানি চলিব লাগিব। যেনে আপোনালোকে ভোট দিবলৈ যাওঁতে মুখ, আমি যেনেকৈ মাস্ক পিন্ধিছোঁ বা মুখা পিন্ধিছোঁ, তেনেকুৱা এটা মুখা পিন্ধি যাব লাগিব। ভোট কেন্দ্ৰত প্ৰৱেশ কৰাৰ সময়ত আপোনালোকে বাটতে হাত ধুই ল'ব লাগিব, হাত দুখন ধুই আপোনালোকে শাৰী পাতিব লাগিব। শাৰী পতাৰ সময়ত আপোনালোকে প্ৰতিজনৰ পৰা ইজনৰ পৰা সিজনৰ দূৰত্ব ন্যূনতম 6 ফুট হ'ব লাগিব। 6 ফুট দূৰত্বত আপোনালোকে থিয় হৈ শাৰী পাতি ভোট কেন্দ্ৰৰ ভিতৰত প্ৰৱেশ কৰাৰ পৰিপ্ৰেক্ষিতত ভোট কেন্দ্ৰলৈ প্ৰৱেশ কৰিব, তেতিয়া আপোনালোকে হাতত গ্লোভছ বা মোজাও পিন্ধিব লাগিব। তাৰপিছত আপোনালোকে নিজৰ পৰিচয় পত্ৰ দেখুৱাই হাতত গ্লোভছ পিন্ধি ভোট কেন্দ্ৰত ভোটদান কৰিব। তাৰ লগতে এইটো কথা আপোনালোকক দৰ্শকসকলক বা আপোনালোকক ৰাইজক জনাব খুজিছোঁ এইটো, যে ভাৰতৰ নিৰ্বাচন আয়োগে এইবাৰ ভোটাৰসকলক বলিষ্ঠ, নিৰপেক্ষ, সতৰ্ক আৰু নিৰাপদ হ'বৰ কাৰণে আহ্বান জনাইছে। কোনেও যাতে লোভৰ বশৱৰ্তী হৈ বা প্ৰলোভনৰ বশৱৰ্তী হৈ বা ভয় ভাবুকিৰ বশৱৰ্তী হৈ যাতে ভোট নিদি নিজৰ বিবেকে স্বাধীন মনেৰে যাতে ভোটদান কৰে, তাৰ বাবেও নিৰ্বাচন আয়োগে ৰাইজলৈ আহ্বান জনাইছে। এতিয়া এই ক্ষেত্ৰত যদি আপোনালোকে কিবা সুধিব লগা আছে ৰাইজৰ তৰফৰ পৰা, আমি আপোনালোকক আহ্বান জনাইছোঁ যে নিৰ্বাচন আয়োগে যি ব্যৱস্থা লৈছে সেই ব্যৱস্থা সম্পৰ্কে আপোনালোকক জনাবৰ কাৰণে আমি সাজু আছোঁ। যদি দৰ্শক হিচাপে আপোনালোকৰ কিবা ক'ব লগা আছে, সুধিব লগা আছে, নমস্কাৰ নমস্কাৰ।
ini hanya buat bikin orang mana di jalan bikin uang, kita bisa bikin orang lagi, di jalan bikin kere.
নিজর স্বাধীন মনেৰে যাক পছন্দ কৰে তে ভোট দিব আৰু বহুত কিবা কবলৈ হৈছে আছে আপোনাৰ জিতনে কৰিছে যে হয় হয় পঢ়িব হয় হয় ভাল পাব হয় তো এই কথা শুনি খুব ভাল লাগিল আসলে আপুনি ভাল মানুহে হয় মই আপোনাক সকলোৱে ভাল পাওঁ এইখানে সকলোৱে আহিছে ভাল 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 কথা হয় আপোনালোক সফল হওক আমি ভোটার সকলেও আমাক যে অধিকার দেখা এটাই অধিকার সকল অধিকার যদি মানে কোনো হোক কি করব না এখানে নিজে বিক্রি হব না লাগে হয় হয় এই এইটো সাইডত অনেক সচেতন হলে হয় একদম এইখিনিকে কৈ আকৌ আমাৰ অসম দেশ উন্নতিৰ পথত আগবাঢ়ি যাওক আপোনালোকে সকলোৱে নিৰ্বাচনত অংশগ্ৰহণ কৰক এই আহ্বানেৰে আমি আমাৰ আজি এই আলোচনাটো আমি সামৰণি মাৰিছোঁ ধন্যবাদ ভাল মানুহ ভাল